এতিয়া আমি ক্লাছ 8ৰ তোমালোকৰ কিতাপত থকা পৰিমাণৰ তুলনা পাঠটিৰ 141 নম্বৰ পেজত থকা 8.2ৰ 12 নম্বৰ কুৱেশ্যনটো আমি আলোচনা কৰিম। তো কি দিয়া আছে, এজন দোকানীয়ে এটা ৰেডিঅ' মানুহ এজনৰ পৰা 800 টকাত কিনিলে। তেওঁ মেৰামতিৰ বাবদ 200 টকা খৰচ কৰে আৰু ৰেডিঅ'টো আন এজনক 1300 টকাত বিক্ৰী কৰে। তেখেতৰ শতকৰা লাভ কিমান হ'ল? ৰেডিঅ'টো কিমান টকাত কিনি আনিছিল? 800 টকাত। আকৌ মেৰামতি কৰোঁতে কিমান টকা গ'ল? 200 টকা। গতিকে আমি কি কৰি ল'ম যে মুঠ কিনা দামটো আমাৰ কি হ'ব, যে 800ৰ লগত এই যিটো মেৰামতিৰ নামত আমাৰ খৰচ হ'ল এইটো আমি যোগ দিম, মানে কিমান টকা হ'ব? 1000 টকা হ'ব। গতিকে আকৌ আমাক দিয়া আছে বেচা দাম কিমান? 1300 টকা। কিনা দাম 1000 টকা, বেচা দাম 1300 টকা। আমি কি গম পালোঁ যে লাভ হৈছে নিশ্চয়। লাভ কিমান হ'ব? 300 টকা। সেই 300 টকাৰ পৰা আমি শতকৰা লাভটো আমি উলিয়াব পাৰিম। আমি 12 নম্বৰটো কৰি চাওঁ। কিনা দাম কি দিয়া আছে? 800 টকা। মেৰামতিত খৰচ হৈছিল 200 টকা। গতিকে মুঠ কিনা দাম কিমান হ'ব? 800 যোগ 200, 1000 টকা। এতিয়া বেচা দাম আমাক প্ৰশ্নটোত দিয়া আছিল 1300 টকা বুলি। গতিকে লাভ কি হ'ব আমাৰ? এই বেচা দামটোৰ পৰাই মুঠ কিনা দামটো আমি বিয়োগ কৰি দিম। 1300ৰ পৰা 1000 বিয়োগ কৰা, কিমান টকা থাকিল? 300 টকা। এতিয়া শতকৰা লাভ কি হ'ব আমাৰ? ওপৰত পাতিম কি? এইটো লাভ হ'ল, এই লাভক আমি কিহেৰে হৰণ কৰিম? মুঠ দামেৰে হৰণ কৰিম। মুঠ কিনা দামেৰে হৰণ কৰি 100ৰে পূৰণ কৰিম। এইটো হ'ল আমাৰ লাভ 300 টকা। 300 টকা হৰণ কৰিলোঁ কিনা দামেৰে 1000 টকাৰে আৰু পূৰণ 100 টকা। 1000ৰ এটা শূন্য, 100ৰ এটা শূন্য গ'ল কটাকটি। আকৌ আমাৰ ইয়াতে থাকিল 100, 100ৰ আকৌ এটা শূন্য, ইয়াৰে এটা শূন্য গ'ল কটাকটি। আকৌ ইয়াৰে এটা শূন্য, 10 আছে, 300 আছে। 10ৰে 300 কিমান বাৰ যাব? 30 বাৰ যাব। বা এনেকৈও কৰিব পাৰা, ইয়াতে এইটো শূন্য কাটিলে কিমান থাকিল? 30 থাকিল। কথাটো একেই হ'ল। গতিকে শতকৰা লাভ কি হ'ব? 30%। 13 নম্বৰটো চোৱা। মৃগমে 1200 টকাৰে এটা ইস্ত্ৰি কিনিলে। যাতায়াতৰ বাবদ তেওঁৰ 40 টকা খৰচ হ'ল। তেওঁ কিমান টকাত ইস্ত্ৰিটো বিক্ৰী কৰিলে লাভ 25% হ'ব? কিনা দাম দিয়া আছে 1200 টকা। আকৌ যাতায়াতৰ বাবদ খৰচ কৰিলে 40 টকা। গতিকে মুঠ খৰচ কি হ'ব? মানে মুঠ কিনা দামটো আমি কিমান বুলি ক'ব পাৰোঁ? যে যিটো 1200 টকা আছে আৰু যিটো আমাৰ এক্সট্ৰাকৈ 40 টকা খৰচ হ'ল, এই দুটা আমি কি কৰি দিম? যোগ কৰি দিম। তাৰ পৰা আমাক দিয়া আছে যে লাভ 25%। লাভ 25% হ'লে আমি মুঠ লাভ উলিয়াওঁতে আমি কেনেকৈ কৰিম? যে 1240 টকাৰ 25% লাভ। ঠিক আছে। তাৰপিছত আমি বেচা দামটো উলিয়াব পাৰিম। যিটো আমাৰ কিনা দাম আছে, কিনা দামৰ লগত যেতিয়া আমি লাভটো যোগ কৰি দিম, তেতিয়া আমি বেচা দাম পাই যাম। তো তাৰে কাৰণে প্ৰথমে আমি লাভ উলিয়াই ল'ম। আমাক দিয়া আছিল ইস্ত্ৰিৰ কিনা দাম 1200 টকা। যাতায়াতৰ বাবদ খৰচ হয় কিমান? 40 টকা। গতিকে মুঠ কিনা দাম কি হ'ব? এই কিনা দামটো আৰু যিটো তেখেতৰ যাতায়াতৰ বাবদ খৰচ হয় 40 টকাটো, এই দুটা আমি কি কৰি দিম? যোগ কৰি দিম। কিমান? 1240 টকা। এতিয়া শতকৰা লাভ চোৱা। শতকৰা লাভ আমাক দিয়া আছে 25%। মুঠ লাভ আমি কেনেকৈ উলিয়াম? কিনা দামৰ 25% লাভ। কিনা দাম আছে 1240 টকা। 1240 টকাৰ 25% লাভ। 1240 পূৰণ 25% মানে কি? 25ক 100ৰে হৰণ হৈ আছে। এটা শূন্য কটাকটি গ'ল। 10ক 5ৰে যাব দুবাৰ। আকৌ 25ক যাব কিমান বাৰ? 5 বাৰ। 5 গুণ 25। আকৌ এই 2ৰে 124ক কাটিলোঁ কিমান বাৰ গ'ল? 62 বাৰ। 2 দুগুণ 4, 6 দুগুণ 12। গতিকে আমি কি পালোঁ? 62ৰ পূৰণ 5 কিমান? 310। গম পালোঁ যে লাভ হ'ল 310 টকা। এতিয়া আমি বেচা দাম উলিয়াব পাৰিম। কেনেকৈ উলিয়াম? যিটো কিনা দাম আছিল 1240 টকা, এই 1240ৰ লগত লাভ 310 টকাটো আমি যোগ কৰি দিম। যোগ কৰি দিলে পাম 1550 টকা। এই 1550 টকাটোৱে হ'ল বেচা।